নমস্কাৰ নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠানলৈ মই ৰশ্মিতা স্বাগতম জনাইছো এবাৰ অৰ্থাৎ চলিত মাহত আকাশত পৰিলক্ষিত হ'ব কেবাটাও মহাজাগতিক পৰিঘটনা আগষ্ট মাহতেই আকাশত পৰিলক্ষিত হ'ব দুটাকৈ সুপাৰ মুন আৰু এটা ব্লু মুন 1 আগষ্টৰ নিশা 12 বাজি 2 মিনিটত আকাশত দৃশ্যমান ফুল মুন অৰ্থাৎ সুপাৰ মুন আৰু এই ফুল মুন দৃশ্যমান হৈ থাকিব 3 দিন ধৰি অৰ্থাৎ বৃহস্পতিবাৰলৈ দৃশ্যমান হৈ থাকিব এই ফুল মুন কিন্তু আকাশ সম্পূৰ্ণ ফৰকাল হৈ থাকিব লাগিব বিশ্বৰ বিভিন্ন ঠাইত দৃশ্যমান হৈ থাকিব এই ফুল মুন অৰ্থাৎ বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বা যিকোনো ঠাইৰ পৰা এই ফুল মুন পৰিলক্ষিত হ'ব আৰু সকলোৱে এই মুন চাব পাৰিব আগষ্ট মাহৰ 30 তাৰিখে দৃশ্যমান হ'ব সুপাৰ ব্লু মুন সেইদিনা নিশা 9 বাজি 36 মিনিটৰ পৰা পিছদিনাখন পুৱা অৰ্থাৎ 31 আগষ্টৰ পুৱা 7 বাজি 6 মিনিটলৈকে সুপাৰ ব্লু মুন পৰিলক্ষিত হ'ব অৰ্থাৎ সেইদিনাখন চন্দ্ৰটো দেখিবলৈ হ'ব সম্পূৰ্ণ নীলা ব্লু মুন আৰু সুপাৰ মুন সংযোজিত হৈ হ'ব সুপাৰ ব্লু মুন অৰ্থাৎ সেইদিনাখন চন্দ্ৰটো পূৰ্বতকৈ বহু ডাঙৰ দেখা যাব পূৰ্বতে এই পৰিঘটনা সংঘটিত হৈছিল 2018 বৰ্ষত আৰু 2018 বৰ্ষৰ পাছত 2023 বৰ্ষৰ আগষ্ট মাহত দেখা যাব সুপাৰ ব্লু মুন এনেধৰণৰ মহাজাগতিক পৰিঘটনা খুব কম দেখিবলৈ পোৱা যায় পৃথিৱীৰ ওচৰলৈ চন্দ্ৰ কাষ চাপি অহাৰ বাবে এনেধৰণৰ পৰিঘটনা সংঘটিত হয় ইয়াৰ পিছত এনেধৰণৰ পৰিঘটনা দেখিবলৈ পোৱা যাব 2037 চনত